মাহেকত আর্নিং সব খরচ বরচ করে মোটামুটি 1.5 লাখ টাকা মোৰ থাকে আৰু এটা বৰ্তমান পেপাৰ প্লেটত কি হৈ আছে মার্জিনটো 2 টকাৰ পৰা 3 টকাৰ ভিতৰত আমি মার্জিন ৰাখি মার্কেটত এৰি আছো মানে কাৰণ কম্পিটিশন বহুত আছে তো সেই হিচাপত কম মার্জিনত আমি কামটো কৰি আছো কিন্তু আমি প্ৰডাকচনটো বহুত ভাবে কৰি দিছো নমস্কার মই আছো লক্ষীমপুৰত আৰু মোৰ লগত আছে ভূপেন বৰাদা ভূপেন আপোনাক স্বাগতম জনাইছো আৰু আমি আছো আজি লক্ষীমপুৰত লক্ষীমপুৰত আপোনাক দেখাবলৈ আহিলো কেনে কৈনো পেপাৰ প্লেটৰ ব্যৱসায় যেটো পেপাৰ প্লেট লৈ ইমানেই কন্ট্ৰভাৰ্চি হৈ আছে মা প্ৰফিট মাৰ্জিন বহুত কম কেনে কৈ ব্যৱসায় কৰিব কেনে কৈ কৰি আছে কেনে কৈ সাকসেসফুলি কৰি আছে ব্যৱসায় এটা পেপাৰ প্লেটৰ ব্যৱসায় মেচিন বহুত দিছে অসমত বহুতে মেচিন কিনিছে কিন্তু এজন প্ৰতিষ্ঠিত হোৱা পেপাৰ প্লেটৰ ব্যৱসায় কৰি প্ৰতিষ্ঠিত হোৱা এজন অসমীয়া ব্যক্তিৰ বিষয়ে মই ব্যক্তি বুলি ক'লে ভুল হ'ব অসমীয়া যুৱকৰ বিষয়ে কৈছোঁ বয়স মাত্ৰ 23 বছৰ হৈছে 23 বছৰ বয়সত 3টাকৈ পেপাৰ প্লেটৰ মেচিন হাইড্ৰলিক মেচিন স্থাপন কৰি আৰু আপোনালোকে কিমান পেপাৰ প্লেটৰ কাম কৰি আছে এইফালে চাওক অকণমান দেখাই দিয়ক আপোনালোকে এইফালে পেপাৰ প্লেটৰ গুদাম হৈ আছে মানে ইয়াত গোটেই পেপাৰ প্লেটৰে কাম চলি আছে আৰু এই কম বয়সতে কেনেকৈ আগবাঢ়িলে পেপাৰ প্লেট ব্যৱসায় কৰিবলৈ কি কৰিব লাগিব প্ৰথম কথা হ'ল ব্যৱসায়টো এনেই কৰিলে নহয় কি কৰিব লাগিব কেনেকৈ আগবাঢ়িব লাগিব আজি গোটেই সেইখিনি বিষয়ে জানিম আৰু কেনেকৈ পেপাৰ প্লেটৰ নামত মানুহে ঠগন খাই আছে কেনেকৈ আমাৰ অসমীয়াৰ পইচা লুটি আছে সকলোৱে সেই বস্তুটোৰ বিষয়ে অকণমান যাতে বাচিব পাৰে সেইকাৰণে আজি ভিডিঅ'টো লৈ আহিলোঁ আৰু ভূপেন দা আছে ভূপেন দাৰ লগত সকলো কথা পাতিম আৰু কেনেকৈ আৰম্ভ কৰিছিলে প্ৰথম সেই বিষয়ে জানিলোঁ পেপাৰ প্লেটৰ যেতিয়া আপুনি ব্যৱসায় আৰম্ভ কৰিলে 3টাকৈ মেচিন বহালে দেখিলোঁ আপোনাৰ দুটা ফেক্টৰী আৰু আপুনি কিমানজন মানুহ সংস্থাপিত কৰি থৈছে এইটো ফেক্টৰীত আছে 15 জন আৰু ইটো ফেক্টৰীত আমাৰ আছে 8জন 8জন মানুহ দিনটোত কিমান প্ৰডাকচন হয় দিনটোত এতিয়া আমাৰ একেবাৰে কমকে কম 50-60 বেগ প্ৰডাকচন হৈ যায় এক বেগত মোটামুটি 100 পেকেট থাকে আৰু 1 পেকেটত 20 পিচকে থাকে মানে 100 পেকেট হ'লে যদি মই চিধাকে সুধো 1 পেকেটৰ মাৰ্জিন কিমান বৰ্তমান পেপাৰ প্লেটত কি হৈ আছে মাৰ্জিনটো 2 টকাৰ পৰা 3 টকাৰ ভিতৰত আমি মাৰ্জিন ৰাখি মাৰ্কেটত এৰি আছোঁ মানে কাৰণ কম্পিটিশ্যন বহুত আছে তো সেই হিচাপত কম মাৰ্জিনত আমি কামটো কৰি আছোঁ কিন্তু আমি প্ৰডাকচনটো বহুতভাৱে কৰি দিছোঁ প্ৰডাকচনটো বঢ়াব লাগিব আমাৰ যিটো মাৰ্জিনটো বহুত কম আপুনি 3টা মেচিন লৈ ব্যৱসায় কৰি আছে ইয়াত 3টা আৰু তাত 2টা আছে 5টা 1,20,000 1,30,000 1,50,000 মেচিন পায় বহুতেতো ঠগনো খাইছে মেচিন লৈ চ' কেনেকুৱা মেচিন আপোনাৰ মেচিনটো কেনেকুৱা প্ৰথমতে সেইটো বিষয়ে জানিলোঁ মেচিনটো দেখাই দিয়ক কেনেকুৱা হয় এইটো হৈছে পেপাৰ প্লেটৰ হাইড্ৰলিকৰ ডাবল চিলিণ্ডাৰ মেচিন এইটো হৈছে আমি নিজে কাষ্টমাইজ কৰি লোৱা মেচিন মানে কিয় আজি আমি 4-5 বছৰ এইটো লগত যেতিয়া যিহেতু জড়িত হৈ আছোঁ মেচিনটো কোনটো ভাল কোনটো বেয়া আমি গম পাওঁ মানে প্ৰথমতে আমাৰ কি হয় বহুতে মেচিন দিয়ে কিন্তু মেচিনটো ভাল বেয়া কোনেও গম নাপায় মানে এতিয়া আমি মেচিনবিলাক কি কৰোঁ এইটো হৈছে চিলিণ্ডাৰ বুলি কোৱা হয় এইটো আমি 25 টনৰ প্ৰেছাৰ দিওঁ 25 টনৰ প্ৰেছাৰ দিলে কি হ'ব আমাৰ প্ৰডাক্টটো ভাল হয় মানে চাওঁ এটা পেকেট দিয়াচোন প্ৰডাক্টটো মানে বহুত সুন্দৰ হয় মানে এইটো প্ৰেছাৰৰ ওপৰতে মানে ডিপেণ্ড কৰি মানে গোটেই সেইটো মেচিনটো প্ৰেছাৰৰ ওপৰতে ডিপেণ্ড কৰে কেনেকৈ চেপটো ল'ব ন সেইটো তাৰপিছত আহি গ'ল এইটো ডাই এইটো 14 নম্বৰ ডাই চলি আছে ডাইৰ লগত আমি দিওঁ ষ্টনৰ হিটাৰ অ' হিটাৰটো ন হিটাৰটো নৰ্মেলি এনে পাতি হিটাৰ দিয়া থাকে জাষ্ট এটা দিয়া থাকে আৰু এইটো ষ্টনৰ হিটাৰ দিয়া থাকে আৰু আপোনাৰ কি হ'ব যোনটো আপোনাৰ মটৰ এইটো মটৰ কোৱা হয় এইটো আপোনাৰ গডৰেজৰ দিয়া হয় 2 HP মটৰ দিয়া হয় আৰু যোনটো চিলিণ্ডাৰ এইটো নৰ্মেলি এটা সৰু সৰু দিয়া হয় কিন্তু আমি দিওঁ 7 লিটাৰ আপোনাৰ টেংকি কিয় দিয়া হয় কাৰণ মেচিনটো 12 ঘণ্টা 14 ঘণ্টা আনকি 20 ঘণ্টা যদি নন ষ্টপ চলে কোনো ধৰণৰ প্ৰব্লেম নাই মানে এই মেচিনটো আপুনি ক'ৰ পৰা আনিছিলে মেচিনটোতো মই প্ৰথমতে দিল্লীৰ পৰা অনা হৈছিলোঁ কিন্তু বৰ্তমান কি কৰোঁ আমি মেচিনৰ প্ৰডাকশ্যন আছে আমাৰ গাজিয়াবাদত তাৰ পৰা কাষ্টমাইজ কৰি আমি মেচিনটো বনাওঁ মানে এতিয়া ধৰি লওক যদি কোনোবাই যদি বিচাৰে যে মেচিন এটা ল'বলৈ আপোনাৰ লগত যোগাযোগ কৰিলে আপুনি লিংক কৰাই দিব পাৰিব তেওঁলোকৰ লগত মানে মানে মেচিনটোৰ কথা কি হয় মেচিন এটা লৈ ব্যৱসায় এটা আৰম্ভ কৰি দিলে পিছত যেতিয়া প্ৰডাকশ্যন 3 মাহৰ পিছত যেতিয়া আপোনাৰ মেচিনটো বেয়া হৈ যায় কিবা এটা হৈ যায় ছাৰ্ভিচত বহুত প্ৰব্লেম সেই গোটেইখিনি সুবিধা কেনেবাকৈ আপুনি কৰি দিব পাৰিব নেকি আমাৰ ৰাইজক আমি কি কৰোঁ কাৰোবাক যদি মেচিন লাগে আমি মেচিন ঘৰত আমি ছেট আপ কৰাই দিওঁ লগতে আমাৰ নিজৰ টেকনিচিয়ান আছে টেকনিচিয়ানে ঘৰত গৈ আপোনাৰ ফিটিং কৰাই আহিবগৈ আৰু কি হ'ব আমি যিকেইটা মেচিন দিওঁ আটাইতকৈ হেভি মেচিন দিওঁ মানে আৰু মেচিনৰ পূৰা গেৰাণ্টি আমাৰ ওচৰত থাকিব আৰু 3 বছৰ আমি অন ছাইট ৱাৰেণ্টি দিওঁ 3 বছৰৰ ভিতৰত যদি কিবা নহয় কিবা প্ৰব্লেম হ'ল ন আমাৰ টেকনিচিয়ানে গৈ ঘৰত গৈ পূৰা ফ্ৰী অফ কষ্ট ভাল কৰি আহিবগৈ সেইটো আমি মুখে মুখে কৈ দিলোঁ সেইটো নহয় আমি ৰিটাৰ্ণত আমি যিখিনি বিল দিওঁ বিলত লিখাই দিব অন ছাইট ৱাৰেণ্টি থাকিব এইটো মেচিনৰ দাম কিমান হ'ব যদি কোনোবাই ল'ব বিচাৰে এইটো মেচিন আপোনাৰ মেচিনটোৰ দাম হৈ গ'ল 90,000 টকা আৰু বাকী ডাই GST সেইখিনি এক্সট্ৰা সেইটো কিমান পৰিবগৈ এইটো এনেই মোটামুটি ধৰক এপ্ৰক্স 1,15,000 বা 1,20,000 টকাৰ ভিতৰত এটা মেচিন ছেট আপ হৈ যাব একদম ভাল কোৱালিটিটো অসমৰ যিকোনো জেগাত হ'লে কি হ'ব ধৰি লওক আপোনাৰ ঘৰ লক্ষীমপুৰত এতিয়া ধৰি লওক চেম অৱশ্যে ধুবুৰীত কোনোবাই মেচিন এটা বিচাৰিলে তেতিয়া 1,15,000 প্লাছ ট্ৰেন্সপৰ্টেশ্যন পেপাৰ প্লেট ব্যৱসায়ত পাৰ পেকেটত আপোনাৰ 2 টকাৰ পৰা 3 টকাৰ প্ৰফিট থাকে
আমি যদি মোটামুটি এটা রাফলি এটা আমি হিসাব করো এই মেশিনটোত প্রোডাকশন হয় ডেইলি 2000 প্যাকেট নালাগে আমি 1000 প্যাকেটকে আমি হিসাব করলো কারণ 2 টাকাকে যদি প্রফিট থাকে আপনার 2000 টাকা ডেইলি ইনকামটা থাকলে কিন্তু সেইটোকে আমি 20 দিন যদি মেশিন চলাও আপনার 2000কে হল 20 দিনত 40,000 টাকা তো সেই হিসাবত মানে প্রফিটটো আহে কিন্তু এটা কি হয় মার্জিনটো বহুতে কম হয় বা দাদা মই মার্জিন ওলাব পৰা নাই কিন্তু পাৰ প্যাকেটত 2 টকা বা 3 টকা মার্জিন থাকিব কিন্তু প্ৰডাকশ্যন আমি বহলাব লাগিব ডেইলি যদি আমি 1000 ঠাইত আমি 2000 কৰি দিলোঁ এই মেচিনটো আপোনাৰ 2-3 ঘণ্টা চলালে 1000 প্যাকেট প্ৰডাকশ্যন হৈ যাব যদি আপুনি দিনটো চলায় 2500, 3000, 2000 পুৰা প্ৰডাকশ্যন হ'ব কিন্তু সেই প্ৰডাকশ্যন আমি মাৰ্কেটত দিব লাগিব মানে আৰু ৰ মেটেৰিয়েল ক'ৰ পৰা পাব আৰু ৰ মেটেৰিয়েল এতিয়া আপুনি গুৱাহাটীতো পাই যাব কিন্তু দিল্লীতো পাই যাব কোনোবাই যদি বিচাৰে আপোনাক যোগাযোগ কৰিব পাৰিব নেকি ৰ মেটেৰিয়েলৰ কাৰণে আমি সকলো ৰ মেটেৰিয়েলৰ পৰা ধৰি পেকেজিঙৰ পৰা ধৰি এভৰিথিং আমি ছেটআপ কৰাই দিম মেইন আমাৰ ব্যৱসায়ত কি হয় মই এটা ভিডিঅ' অলৰেডি কৰিছিলোঁ যে মাৰ্কেটখনেই মেইন প্ৰব্লেম আপুনিও চাগে এইটো ফেচ কৰিছিলে আজিৰ পৰা যেতিয়া আৰম্ভ কৰিছিলে প্ৰথম এনেকৈ আমি কেইটা মেচিন লৈ আৰম্ভ কৰিছিলোঁ আপুনি প্ৰথম মই এটা সৰু মেচিন এটা ষ্টাৰ্ট কৰিছিলোঁ আপোনাৰ ছিংগুলাই সৰু মেচিন এটা কিন্তু সেই সৰু মেচিনটোতে মই 1,10,000 টকা ভৰিব লগা হৈছিলে নাজানো কাৰণে প্ৰথমতেই আৰু সেই মেচিনটো মোটামুটি মই 6-7 মাহ চলালোঁ তাৰপিছত এইটো ডেষ্ট্ৰয় হৈ গ'ল তাৰপিছত কি হ'ল লাহে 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 যেতিয়া বস্তুখিনি জানিলোঁ বুজিলোঁ এটা ডাবল লাই মেচিন আনিলোঁ তাৰপাছত কাষ্টমাৰক আমি দিলোঁ নিজে গৈ মই প্ৰথমতে আমাৰ এক্সেল 100 এখন আছিলে মই দেখাম সেইখনো সেইখন একদম স্মৃতি হয় সেইখনতে এবেগ দুবেগ লৈ পিনি মই মাৰ্কেটত ওলাই যাওঁ বহুত 1000টা প্ৰব্লেম আহে এইটোহে আমুক আমুকে তামুকত দিয়ে তামুকে তামুকত বহুতকেইটা প্ৰব্লেম কিন্তু সেই প্ৰব্লেম প্ৰথমতহে এইটো থাকিব তাৰপিছত যেতিয়া আপুনি লাহে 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 বস্তুখিনি গ্ৰ' কৰিব এতিয়া আপোনাৰ কোনো ধৰণৰ মাৰ্কেটৰ প্ৰব্লেম নাথাকে মানে আৰু এতিয়া আমাৰ গাড়ী হিচাপে মালটো যায় ডেইলি আপোনাৰ ডেইলি প্ৰডাকশ্যন যদি 60 বেগ হয় তো গাড়ী হিচাপতো ডেইলি যাবই লাগিব এতিয়া মালৰ ষ্টক আপোনালোকক দেখাই দিওঁ ইমানখিনিহে আছে এইখিনি আজি বনোৱা মানে কালি বনোৱাৰ বস্তু অলৰেডি গ'ল মাৰ্কেটত মানে পেপাৰ প্লেটৰ মাৰ্জিন কম কিন্তু মাৰ্কেটখন ইমানেই ডাঙৰ তেখেতে যিটো কথা কৈছিলে মানুহ জন্ম হোৱাৰ পৰা পেপাৰ প্লেট লাগিব জন্ম হ'ল আপুনি ভুদি পাতিবলৈ অন্নপ্ৰসন্ন পাতিব লাগিব বাৰ্থডে পাতিব লাগিব বিয়া সকামৰ পৰা সকলোলৈ আপোনাৰ পেপাৰ প্লেট লাগে কিন্তু ব্যৱসায়টো আপুনি অকণমানকৈ কৰি থ'লে নহ'ব মানে ইয়াতে আপুনি ডাঙৰকৈ কৰিব লাগিব মই কোৱা নাই যে আপোনাৰ প্ৰথম অৱস্থাতে ডাঙৰকৈ কৰিব লাগিব লাহে লাহে ষ্টেপ বাই ষ্টেপ তেখেতে যেতিয়া মাৰ্কেটখন প্ৰথম বনালে আপোনাক ক'লো মাৰ্কেটখন যেতিয়া বনালে মাৰ্কেটখন বনোৱাৰ পিছত তেওঁ লাহে লাহে বিজনেছটো এক্সপেণ্ড কৰিলে প্ৰথম এটা মেচিন লৈ আৰম্ভ কৰিছে চৰকাৰী স্কিম আছে নেকি যিটোৰ বিষয়ে এই ক্ষেত্ৰত আগবাঢ়িব পাৰিব মানুহ যদি লৈ পিনি যোনটো স্কিম প্ৰথমতে মই আপোনাক ক'ব বিচাৰিছোঁ গভৰ্ণমেণ্টৰ ছাবচিডি স্কিম PMEGP প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰেম সেইটোত আপোনাৰ কোনো কলাটেল নালাগে প্ৰথম আপোনালোকে DICত গৈ এপ্লাই কৰিবগৈ আপোনাৰ ৱেবছাইট যাব www.kvic.gov.in সেই ৱেবছাইটত গৈ গোটেই বস্তুখিনি চাব পাৰিব তাত গৈ এটা এপ্লিকেশ্যন দিয়াৰ পাছত বেংকে আপোনাৰ লোনটো দিব লোনটো দিয়াৰ পাছত সেইটো 35% ছাবচিডি থাকিব মানে আপুনি যদি 10 লাখ টকা লোন লয় যদি 10 লাখ টকা লোন লয় তেতিয়া 3,50,000 টকা গভৰ্ণমেণ্টে ছাবচিডি দিব মানে কি মানে এতিয়া আমাৰ যিখিনি বিজনেছ কৰিবলৈ ওলাই আহিছে নতুন মানে উদ্যমী সেইসকলক গভৰ্ণমেণ্টে সহায় কৰিছে মানে আপুনি কিবা লোন লৈছে নেকি তেনেকুৱা নাই আমাৰ এটা বিজনেছ লোন আছে যোনটো আমাৰ ছাবচিডি আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা যোনটো আমি স্কিম পাইছোঁ মানে আৰু এটা আপোনাৰ বেংক লোনৰ কথা মই ক'ব বিচাৰোঁ মুদ্ৰা লোন মুদ্ৰা আঁচনি সেইটো মানে এটা বৰ ধুনীয়া স্কিম হয় নতুন মানে যিসকলে আমি বিজনেছ কৰিব বিচাৰোঁ সেইসকলে মুদ্ৰা আঁচনি আপুনি লৈ পিনে বিজনেছো কৰিব পাৰে মাহেকত আৰ্ণিং চব খৰচ বৰচ কৰি মোটামুটি 1.5 লাখ টকা মোৰ ওচৰত থাকে আৰু ৱাও ব্যৱসায় এনেকুৱা লেভেলত কৰিব লাগিব যাতে আপোনাৰ পকেটত ইমান এটা টকা থাকেগৈ খৰচ কৰাৰ পিছত আৰু সেইকাৰণে আপোনালোকে দেখা পাইছে চাওক চবফালে পেপাৰ প্লেটেই হৈ আছে এই আনি 3টা বস্তা আনি ডেইলি বিকি লাভ নাই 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 আপুনি তেনেকুৱা কৰিছিলে প্ৰথমতে আগতে প্ৰথমতেতো মোৰ আপোনাৰ এক্সেল 100 এখন আছিলে তাতে আপোনাৰ লগত লওঁ এবেগ দুবেগ লওঁ গোটেই মই মাৰ্কেটত লাহে লাহে ঘূৰোঁ তাৰপিছত এতিয়াতো লাহে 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 কষ্ট কৰি আছোঁ একদম হিউজ স্কেলত কামটো কৰি আছোঁ চাওক আপোনালোকে হিউজ স্কেল বুলি ক'লে এইফালে চাওক পেপাৰ প্লেট এইফালে গুদাম এই ভিডিঅ'টো কৰিবলৈ অহাৰ ইয়াত উদ্দেশ্য এটাই হ'ল যে আমাৰ অসমীয়া ল'ৰা এজন যাতে এনেকৈ আগুৱাই যাব পাৰে তাক দেখুওৱাৰহে মোৰ উদ্দেশ্য এইটো স্কেললৈকে আমাৰ ইণ্ডাষ্ট্ৰী আপোনালোকে যি কৰিব বিচাৰিছে যিয়ে কৰক মই কোৱা নাই পেপাৰ প্লেটেই কৰক যিয়ে কৰক আপোনালোকে এইটো লেভেললৈকে নিব পাৰিব লাগিব এনেকুৱাকৈ প্ৰডাকশ্যন হ'ব লাগিব আপোনাৰ চব এনেকুৱা প্ৰডাকশ্যন হ'লেহে আপুনি মাৰ্কেটত তিষ্ঠি থাকিব পাৰিব আমি বেলেগতকৈ 1 টকা কমত বস্তু দিব পাৰিম চ' ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে আমাৰ কৰি থকা উদ্যমী যুৱকখিনিয়ে অকণমান উৎসাহ পায় তেখেতৰ আদৰ্শ দেখি মানে কথাটো এনেকুৱা প্ৰথম অৱস্থাত তেখেতে এক্সেল কি কয় এখন দেউতাৰ এক্সেল 100 এখন আছিলে দেউতাকৰ এক্সেল 100 এখন লৈ পিনি তেওঁ পেপাৰ প্লেট বিকিবলৈ গৈছিলে তেওঁ আপুনি প্ৰথমে 3 প্লেট 3 পেকেট 4 পেকেটে প্ৰডাকশ্যন কৰিছিলে 3 বছৰ এবেগ লৈ যাওঁ প্ৰত্যেক দোকানে দোকানে কাৰোবাক এবেগে লাগে 2 পেকেট লাগে 10 পেকেট লাগে তেনেকৈ লাহে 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 কৰি কামটো কৰিছে আজি ডেটত ডেইলি গাড়ী পঠিয়াই চাওক সঁচাকৈ
এনেকৈ ব্যৱসায় আপোনালোকে আৰম্ভ কৰক আৰু মই বিচাৰো আপোনালোকে যদি বিশেষ শিকিব বিচাৰে আমাৰ ইয়াতে আহক ইয়াতে থকা মেলা সকলো ব্যৱস্থা মই কৰি দিম মানে বিজনেছ কৰাৰ আগত নিজে আহি শিকি ল'লে ভাল এটো কিন্তু একদম সঁচা কথা ক'লে তেওঁ ইয়াত আহক আপোনালোকে তেওঁ মাৰ্কেটিং কেনেকৈ কৰিছে কেনেকৈ দোকানলৈ যায় মেচিন কেনেকৈ চলায় কোনটো মেচিন কেনেকৈ আপোনালোকে এবাৰ আহি পিনি চাই যাব সব শিকি লওক কিন্তু বহুতে কি হয় এটা বেলেগ এবাৰ য'ত ত'ত মেচিন লৈ গুচি যায় তাৰপিছত ফোন কৰে দাদা এনেকুৱা এনেকুৱা বহুত প্ৰব্লেম পাই গ'লো মেচিনটো বেলেগ মেচিন দিলে বেয়া মেচিন দিলে মই গম পোৱা নাছিলো সেইখিনি বহুতখিনি মানে স্কেম চলি আছে মেচিন এটাৰ কাৰণে যদি কোনোবাই পেমেণ্ট কৰিলে আপুনি কিমানমান দিনৰ ভিতৰত মেচিন ডেলিভাৰী দিয়ে আপোনালোকে আমি মেক্সিমাম 7 দিনৰ ভিতৰত মেচিন ডেলিভাৰী দি লগতে তেখেতক বিজনেছটো ছেটআপ কৰাই আহিমগৈ বিজনেছ ছেটআপ কৰাই দিব আৰু আপোনালোকে নিজে কাৰোবাক যদি মেচিন দৰকাৰ হয় পেপাৰ প্লেটৰ আপোনালোকে দাদাৰ লগত যোগাযোগ কৰিব নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া আছে আৰু যদি কোনোবাই পেপাৰ প্লেটৰ ব্যৱসায় কৰিম বুলি ভাবিছে আৰু দাদাৰ পৰা কিবা আইডিয়া অকল পেপাৰ প্লেট বুলি নকওঁ যিকোনো ব্যৱসায় ক্ষেত্ৰত যদি অকণমান কিবা আইডিয়া কিবা স্কিমৰ লোন লাগে কিবা যদি দাদালৈ কণ্টেক্ট কৰক দাদাই হেল্প কৰি দিব আপোনালোকক ডেছক্ৰিপশ্যনত দাদাৰ নাম্বাৰটো আছে শংকৰদেৱ এণ্টাৰপ্ৰাইজ বুলি আছে মই নাম্বাৰটো দি দিছোঁ আৰু স্ক্ৰীণতো এতিয়া নাম্বাৰটো আহি আছে ধন্যবাদ সকলোৱে আৰু ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে এবাৰ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো থেংক ইউ